ৱেলকাম টু মাই চেনেল। মই আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছো কিদৰে আমি সহজ ভাষাৰে বিদায় সভাত ভাষণ দিব পাৰিম। আহা আমি চাওঁ বিদায় সভাৰ ভাষণ। নমস্কাৰ সন্মানীয় আজিৰ সভাৰ সভাপতি মহোদয়, আমাৰ এইখন বিদ্যালয়ৰ অধ্যক্ষ মহোদয়, শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ সভাত উপস্থিত অভিভাৱকসকল, লগতে সন্মুখত বহি থকা বন্ধু বান্ধৱী আৰু ভাইটি ভণ্টীসকল, পোনপ্ৰথমে মই মোৰ তৰফৰ পৰা সকলোকে আজিৰ বিদায় সভাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ বিদায়ৰ দিন। বিদায় শব্দটো শুনাৰ লগে লগে আমাৰ মনটো দুখ কষ্টৰে ভৰি পৰে। বিদায় সাধাৰণতে দুই প্ৰকাৰৰ, চিৰবিদায় আৰু ক্ষণস্থায়ী বিদায়। চিৰবিদায় মানে এইখন পৃথিৱীৰ পৰা সকলোকে এৰি যোৱাকে বুজায়, আৰু ক্ষণস্থায়ী বিদায় মানে এখন ঠাইৰ পৰা আন এখন ঠাইলৈ যোৱা বা এখন বিদ্যালয়ৰ পৰা আন এখন বিদ্যালয়লৈ যোৱাকে বুজায়। আজি আমি যি বিদায় ল'বলৈ ওলাইছোঁ সেয়া হ'ল ক্ষণস্থায়ী বিদায়। কিন্তু মোৰ মনত এনেকুৱা লাগি আছে যে মই চিৰবিদায় লৈ আছোঁ, কাৰণ মোৰ মনত বহুত কষ্ট লাগি আছে। যিদিনা এইখন বিদ্যালয়ত মই প্ৰথমবাৰ আহিছিলোঁ মোৰ ভাল লগা নাছিল, কিন্তু আজি এইখন বিদ্যালয় ত্যাগ কৰাৰ কথা মনত আহোঁতেই মোৰ মনটো দুখ কষ্টৰে ভৰি পৰিছে আৰু দুচকেৰে চকুলো ওলাই আহিছে। মই মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰি আপোনালোকৰ দুখ কষ্টৰ মূল্য দিব বিচৰা নাই। আপোনালোকে অত্যাধিক কষ্ট চৰি আপোনালোকে অত্যাধিক দুখ কষ্টৰ মাজেৰে আমাক শিকাই আমাৰ লক্ষ্য স্থানত উপনীতি হ'বলৈ প্ৰেৰণা দিছে আৰু আমাক সত্যৰ পথত চলাই দেশ বা সমাজৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত বিশেষ অৱদান আগবঢ়াইছে। অৱশেষত চৌদাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰাৰ লগতে বন্ধু বান্ধৱী আৰু ভাইটি ভণ্টীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই ভালদৰে লিখা পঢ়া কৰি সুনাগৰিক হৈ মোৰ গাঁৱৰ লগতে দেশৰ নাম উজ্জ্বল কৰিব পাৰিম। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে তোমালোকে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।